বুয়ারীর পলুয়ে নিবলৈ আহি মৰাণত এজন যুবকৰ নতি ঘটি রাইজে লপাথপা দি গতালে মৰাণ আৰক্ষী। প্ৰেমে নামানে বাধা, প্ৰেমৰ বাবেই হৈ যায় বহু কিছু কথা, হয় তেনে এক ঘটনা ঘটিলে ডিব্ৰুগড় জিলাৰ মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত মৰাণৰ ফটিকচোৱা অভয়পুৰীয়াত। মৰাণৰ ইউকো বেংক মেনেজাৰ বুলি পৰিচয় দি ধেমাজিৰ জয়ন্ত গগৈয়ে ইউকো বেংকত এটা চাকৰি ওলাইছে বুলি কৈ চিনাকি হোৱা এগৰাকী তিনি বছৰীয়া কন্যাৰ মাতৃৰ সৈতে প্ৰেমত পৰি অৱশেষত পৰিল ৰাইজৰ ওখত। বোৱাৰীগৰাকীয়ে অভিযোগ কৰা অনুসৰি যুৱকজনে দীৰ্ঘদিনৰ পৰা ব্লেকমেইলিং কৰি আহিছিল। যুৱকজনে যোৱাকালি বোৱাৰীগৰাকীক শাৰীৰিকভাৱে আক্ৰমণো কৰিছিল। নিশা দুজনমানক লগত লৈ পলুৱাই নিবলৈ আহোঁতে বোৱাৰীগৰাকীৰ পৰিয়ালে হাতেলোটে ধৰি গাঁৱৰ ৰাইজক গতাই দিয়াত ৰাইজে যুৱকজনক লপাথপা দি মৰাণ আৰক্ষীক চমজাই দিয়ে। বৰ্তমান যুৱকজন মৰাণ আৰক্ষীৰ জিম্মাত আছে। এইজনক মই ইউকো বেংকৰ মেনেজাৰ হিচাপে চিনি পাওঁ। মেনেজাৰ হিচাপে স্বীকৃতি দিছে, আমাৰ গাঁৱত বহুত জেগাত একাউণ্টো খুলিছে। তাৰপিছত মোৰ দেউতাৰ যোগেদি মই চিনি পাওঁ। মোৰ ঘৰত দেউতাৰ লোন এটা দিছিলে, সেই সূত্ৰে এদিন মোলৈ ফোন কৰিলে। ফোন কৰি পিনে ক'লে যে তোমাৰ মিছেছে কিমানলৈকে পঢ়া, মই ক'লোঁ হায়াৰ ছেকেণ্ডেৰীলৈকে। তাৰপিছত মোৰ হেৰিয়ত ইউকো বেংকত এটা জব ওলাইছে, 50,000 চেলাৰী হ'ব, CSP হেৰিয়ত একাউণ্ট খুলিবগৈ লাগিব বুলি ক'লে। তথাপি মই ভালেই পাইছোঁ আৰু। তেওঁক কি কৰিলোঁ, মই মানে মিছেছক দি দিলোঁ, হেৰি কৰি দিলোঁ, যিমান ধুনীয়া জব এটা পাইছ চৰকাৰী চাকৰি, ত' তেনেকৈ চিনি পাওঁ তেওঁ। আজি কি কৰিছে, ডিউটিলৈ যোৱা সময়ত মানে জোৰ দবছ মানে মিছেছক মিঠাই খুৱাই দিব লৈছিলে। জোৰ দবছ তাই মোলৈ ফোন কৰিছে, জোৰ দবছ মিঠাই খুৱাব লাগিছে বুলি। তেওঁ ধাবা এখন আছে, ধাবাৰ সন্মুখতে খুৱাব লৈছে। কেইটাই মোলৈ কান্দি কান্দি ফোন কৰিলে, মই গ'লোঁ লগে লগে। তেওঁ তাই গালতো চিন মাৰিছেও তাইক বুলি নোখোৱাৰ কাৰণে, গালত চিন হেৰি হৈ আছে। তাৰপিছত মই গুচি আহিলোঁ ঘৰলৈ, তাইক ক'লোঁ, তাই মোক কান্দি কান্দি কৈছে, তাইক লৈ গুচি আহিলোঁ। অলপ পিছত তাইলৈ ফোন কৰিছে, ফোন কৰি পিনে লগৰ পাৰ্টনাৰ চাৰিটা মানুহ গোটাই পেলাই ধেমাজিলৈ ভাড়া 2,000 টকাত এখন গাড়ী ভাড়া কৰি লৈ আনিছে মানে। তাৰপিছত সেই ল'ৰাটোৱে আহি পিনে স্পষ্টীকৰণ দি দিলে মোৰ আগত, গোটেই প্লেনিংটো কৰি দিলে। তাৰপিছত গাঁৱৰ ৰাইজক মই গোটাই দিলোঁ, চমজাই দিলোঁ। তাৰ এতিয়া এই অৱস্থা আৰু। ফোন মানে তোকো আকেশ লৈ আছিলে, কিন্তু মোক কৈ থাকে মোৰ ঘৰ ধেমাজিত। ইয়াত মৰাণত কি কৰে? মৰাণত এতিয়া মই একো নকৰোঁ বৰ্তমান, মই ধাবা এখন এনেকৈ খুলিছোঁ, ধাবাখন চলাই থাকোঁ। ইউকো বেংকৰ মেনেজাৰ, সেইটো মইতো কোৱাই নাই। মই ইউকো বেংকৰ মই ধাবাটো মোৰ তিলৈ। ইয়াত কি হ'ল ঘটনাটো কি হ'ল, মই ছোৱালীজনী প্ৰথম ভাল পাইছিলোঁ দুলীয়া লাহোৱাল গাঁৱত। ছোৱালীজনী ভাল পোৱাৰ পাছত হাজবেণ্ডৰ ৱাইফে মোৰ লগত, মই যেতিয়া আমি একাউণ্ট কাম কৰিছিলোঁ, এখেতৰ যোনজন এতিয়া মোৰ চুমু, তেখেতৰ হাজবেণ্ডৰ মই চুমু, এতিয়া মোৰ ঘৰতে মতা নাম মানে ভাগ্যশ্ৰী চুতীয়া। তাইৰ লগত মানে কি, তাই মই যেতিয়া ভাল পাইছিলোঁ ছোৱালীজনীক ভাল পোৱাৰ পাছত তাই মোক এনেকুৱাখিনি মানে ব্লেকমেইল এনেকুৱাখিনি কৰিলে, তাই লোকৰ ঘৰত ছোৱালী ভাল পাইছোঁ, কেলৈ ভাল পাইছোঁ কি, মানে গোটেই লাইফটো মানে তাই সেই ছোৱালীজনীৰ পৰা আঁতৰাই গোটেইখিনি হেৰি কৰি পেলালে। ই কাৰণে ৰাতি আহিছে মানে, তাইক মই গোটেই তাৰ হাজবেণ্ডক আজি গোটেই কথাখিনি কৈ দিলোঁ যে মোৰ লগত তাই এনেকুৱা কৰিছে তেনেকুৱা কৰিছে। তাই মোৰ লগত আপোনাৰ চাওক গোটেইখিনি প্ৰুফৰ লগত কাকো যদি মই একো কৰিব নোৱাৰোঁ, ক'লৈকো যাব নোৱাৰোঁ। মই তাইৰ লগত মই এনেকৈ বেংকিং ক্ষেত্ৰত এটা বেংকলৈ গৈছিলে, তেনেকৈ চিনাকি হৈছিলোঁ। আমাৰ ইউকো বেংকলৈ গৈছিলে, গুলচন মাৰ্কেটত তালৈ গৈছিলে, মই ৰিকভাৰী কাম কৰিছিলোঁ তাত। তো এতিয়াতো বাদ নাই কৰা, এতিয়া মই হৈ গ'লোঁ, দিন হৈ গ'ল, এতিয়া মই যদি ধাবা খুলিলোঁ তেতিয়াৰ পৰা হেৰি কৰি দিলোঁ। তাৰপৰা তেনেকৈ গৈ চিনাকি, তালৈ চিনাকি হৈ তাই ৰাতি ফোন কৰি মতা হৈছে, আৰু মই হাজবেণ্ডৰ তাইক ফেচ কৰি পাইছোঁ যে অথনি মই ফোনত কথাখিনি ক'লোঁ, গাড়ীখন ভাড়া কৰি আহিছিলোঁ নাই, 2,000 টকা মোৰ পকেটত পইচাই নাই, 2,000 টকা মোৰ পকেটত পইচাই নাই। কিন্তু মানুহে বনাই কোৱা কথা বহুত ক'ব পাৰে। বোৱাৰীজনী ডেফিনেটলি মোক ভাল পায়, ভাল পায় কাৰণে মোৰ সম্পৰ্ক, তাই ভাল পোৱাৰ কাৰণে মোৰ আজি ঘৰ এখন সংসাৰ শেষ হৈ গ'ল। আজি মৰাণ ফটিকাচোৱা অভয়পুৰীয়া গাঁৱতে এইটো নঘটিবলগীয়া অঘটন ঘটনা, এনেকুৱা ঘটনা আমি আজিলৈকে শুনা নাই। এইখন গাঁৱৰ এনেকুৱা এটা মানে সন্মান যোৱা কাম হোৱা নাই। আপোনাৰ মাইকী নে জাচিন্দা মাইকী বুলি অকল সুধিব কৈছিলে,
ধেমাজি।